ओम शांति, ओम शांति। माझी मुरली तारीख 22 নভেম্বৰ 2023। বাবাই কৈছে, মৰমৰ সন্তানসকল, তোমালোক ব্ৰাহ্মণসকলৰ এয়া নকৈ ওলোৱা বৃক্ষ, ইয়াৰ বৃদ্ধিও কৰিব লাগে আৰু তত্বাৱধানো ল'ব লাগে। কিয়নো নকৈ ওলোৱা বৃক্ষ চৰাই চিৰিকটিয়ে কিয়নো নকৈ ওলোৱা বৃক্ষ চৰাই চিৰিকটিয়ে খাই পেলায়। প্ৰশ্ন সুধিছে বাবাই, ব্ৰাহ্মণ ৰূপী বৃক্ষৰ পৰা ওলোৱা পাত মৰহি কিয় যায়, ইয়াৰ কাৰণ আৰু নিবাৰণ কি? উত্তৰত কৈছে বাবাই, পিতাই জ্ঞানৰ যি বিস্ময়কৰ ৰহস্য শুনায় সেয়া নুবুজাৰ কাৰণে সংশয় উৎপন্ন হয়, সেয়েহে নকৈ ওলোৱা পাতবোৰ মৰহি যায়, তেতিয়া পঢ়িবলৈ এৰি দিয়ে। এই ক্ষেত্ৰত বুজোৱা সন্তানসকল অতি বুদ্ধিমান হোৱা উচিত। যদি কাৰোবাৰ সংশয় জন্মে তেন্তে জ্যেষ্ঠসকলক সুধিব লাগে, তেওঁলোকৰ পৰা উত্তৰ নাপালে পিতাকো সুধিব পাৰা। গীত প্ৰীতম আন মিলো, প্ৰিয়তম আহিলক ধৰা, ওম শান্তি। গীতটিতো সন্তানসকলে অনেকবাৰ শুনিছে। দুখত সকলোৱে ভগৱানক আহ্বান কৰে, তোমালোকৰ ওচৰত তেওঁ বহি আছে, তোমালোকক সকলো দুখৰ পৰা মুক্ত কৰি আছে। তোমালোকে জানা যথাযথ দুখধামৰ পৰা সুখধামলৈ লৈ যাওঁতা সুখধামৰ মালিকে শুনাই আছে। তেওঁৰ আগমন হৈছে, তোমালোকৰ সন্মুখত বহি আছে আৰু ৰাজ্যক শিকাই আছে। এয়া কোনো মনুষ্যৰ কাম নহয়। তোমালোকে কিবা কবা, পৰমপিতা পৰমাত্মাই আমাক মনুষ্যৰ পৰা দেৱী দেৱতা কৰি তুলিবৰ কাৰণে ৰাজ্যক শিকাইছে। মনুষ্যই মনুষ্যক দেৱতা কৰি তুলিব নোৱাৰে, মনুষ্যৰ পৰা দেৱতা কৰি তুলিবলৈ সময় নালাগে। এয়া কাৰ মহিমা? বাবাৰ মহিমা। যথাযথ দেৱী দেৱতাটো সত্যযুগত থাকে, সেই সময়ত দেৱতা নাথাকে, তেন্তে নিশ্চয় স্বৰ্গ স্থাপনা কৰোঁতাজনেই মনুষ্যক দেৱতা কৰি তুলিব। পৰমপিতা পৰমাত্মা যাক শিৱ বুলিও কোৱা হয়, তেওঁ ইয়ালৈ পতীতসকলক পাৱন কৰি তুলিবৰ কাৰণে আহিবলগীয়া হয়। এতিয়া তেওঁ আহিব কেনেকৈ? পতীত সৃষ্টিত শ্ৰীকৃষ্ণৰো শৰীৰ পাব নোৱাৰে, মনুষ্যটো বিবুদ্ধিত পৰি আছে। এতিয়া তোমালোক সন্তানসকলে সন্মুখত শুনি আছা, তোমালোকে এইখন সৃষ্টিৰ বুৰঞ্জী ভূগোলক জানা, বুৰঞ্জীৰ লগত ভূগোলো নিশ্চয় থাকে আৰু বুৰঞ্জী ভূগোল মোহক মনুষ্য সৃষ্টিতে থাকে। ব্ৰহ্মা বিষ্ণু শংকৰৰ সূক্ষ্মলোকৰ বুৰঞ্জী ভূগোল বুলি কেতিয়াও কোৱা নহয়, সেয়া হৈছে সূক্ষ্মলোক। তাত হৈছে ছায়াছবি, কথাছবি ইয়াত হয়। এতিয়া বাবাই তোমালোকক গোটেই সৃষ্টিৰ বুৰঞ্জী ভূগোল আৰু মূল লোকৰ বাতৰি, যাক তিনি লোক বুলি কোৱা হয়, সকলো শুনায়। এতিয়া তোমালোক ব্ৰাহ্মণসকলৰ নতুন বৃক্ষ লগোৱা হৈছে, ইয়াক বৃক্ষ বুলি কোৱা হয়। অন্য যি মঠ পন্থ আছে সেইবোৰক বৃক্ষ বুলি কোৱা নহয়। যদিও খ্ৰীষ্টান লোক আছে, তেওঁলোকে জানে যে খ্ৰীষ্টিয়ান ট্ৰি বৃক্ষ বেলেগ, কিন্তু তেওঁলোকে এইটো নাজানে যে সকলো ঠাল ঠেঙুলি এই বিশাল বৃক্ষৰ পৰাই ওলাইছে। বুজাব লাগে মনুষ্য সৃষ্টি কেনেকৈ উৎপত্তি হয়। মাতা পিতা আকৌ সন্তান, চৰাইয়েও খাই পেলায়, ইয়াতো চৰাইয়ে খাই পেলায়। এয়া অতি সৰু বৃক্ষ, লাহে লাহে বৃদ্ধি হ'ব যেনেকৈ পূৰ্বে হৈছিল। তোমালোক সন্তানসকলৰ এতিয়া কিমান জ্ঞান আছে? তোমালোক ত্ৰিকালদৰ্শী, তিনিও কালক জানোতা হোৱা, ত্ৰিলোকীনাথ হোৱা, অৰ্থাৎ তিনিও লোকক জানোতা। লক্ষ্মীনাৰায়ণক ত্ৰিলোকীনাথ ত্ৰিকালদৰ্শী বুলি কোৱা নহ'ব। মনুষ্যই আকৌ শ্ৰীকৃষ্ণক ত্ৰিলোকীনাথ বুলি কয়। যিয়ে সেৱা কৰিব তেওঁৰ প্ৰজা হ'ব, নিজৰ উত্তৰাধিকাৰীও তৈয়াৰ কৰিব লাগে, প্ৰজাও তৈয়াৰ কৰিব লাগে। গতিকে এইটো বুদ্ধিত থকা উচিত, মই ত্ৰিলোকীনাথ হওঁ। এই কথাবোৰ বৰ বিস্ময়কৰ। সন্তানসকলে পূৰা ৰীতিৰে বুজাব নোৱাৰিলে নিৰ্মাণৰ সলনি ধ্বংসহে কৰি পেলায়। নকৈ ওলোৱা পাতবোৰ মৰহাই দিয়ে, সংশয় বুদ্ধি কৰি দিয়ে, তেতিয়া পঢ়িবলৈ এৰি দিয়ে। আমি কম কল্পপূৰ্বে এনেকুৱা হৈছিল, যি হৈ গ'ল সেয়া অতীত হৈ গ'ল। এতিয়া তোমালোক সন্তানসকলে গোটেই সৃষ্টিৰ আদিমধ্য অন্তক জানি গ'লা, বুৰঞ্জী আৰু ভূগোলৰ বিষয়ে জানা। বাকী মনুষ্যইতো বহুত কথা ৰচি দিয়ে, কি কি যে লিখে, কেনেকুৱা নাটক ৰচে। ভাৰতত বহুতৰে অৱতাৰক মান্যতা দিয়ে, ভাৰতে নিজেই নিজৰ নাও ডুবাই দিলে। এতিয়া তোমালোক সন্তানসকলে বিশেষকৈ ভাৰতক আৰু সাধাৰণভাৱে গোটেই জগতক উদ্ধাৰ কৰা। এই সৃষ্টিৰ চক্ৰ ঘূৰিয়ে থাকে, আমি ওপৰত থাকিলে তলত নৰক হ'ব। যেনেকৈ সূৰ্য অস্ত যায় তেতিয়া কোৱা হয় সাগৰৰ তললৈ গুচি যায়, কিন্তু সঁচাকৈ যায় জানো ভাবি লৈ দ্বাৰকা আদি সকলো ডুবি গ'ল। মনুষ্যৰ বুদ্ধিও আচৰিত নহয়নে? এতিয়া তোমালোক কিমান উচ্চ হৈছা, কিমান আনন্দিত হোৱা উচিত। দুখৰ সময়ত তোমালোকে লটাৰী পাই আছা, দেৱতাসকলেতো প্ৰাপ্ত কৰিছেই, ইয়াত তোমালোক দুখৰ পাছত কথা সুখ পোৱা, কিমান আনন্দিত হোৱা। ভৱিষ্যত 21 জন্মৰ কাৰণে আমি স্বৰ্গৰ মালিক হ'মগৈ। মনুষ্যই কয় গীতাৰ জ্ঞানটো
সৎসংগ হয়। এই সাই বাবা আদির কিমান সৎসংগ আছে, বহুত দোকান আছে, এয়াতো এখনই দোকান ব্রহ্মা কুমারীর। জগদম্বা হল ব্রহ্মার মুখ বংশাবলী, ব্রহ্মার জিয়রী সরস্বতী প্রসিদ্ধ। তোমালোকে জানা যে পিতা মাতা পিতার পৰা আমি অপার কোক প্রাপ্ত করেছিল, এতিয়া পুনর এই মাতা পিতাক পাইছো, অপার কোক দি আছে। বারো মাতা পিতাক জন্ম দেউতা কোন? শিব বাবা। আমি রত্ন শিব বাবার পৰা পাওঁ, তোমালোক হয়ে গলা নাতি নাতিনী। আমি এতিয়া অপার কোক সেই বেহদর পিতার পৰা ব্রহ্মা সরস্বতী, আমি এতিয়া অপার কোক সেই বেহদর পিতার পৰা ব্রহ্মা সরস্বতী মাতা পিতার দ্বারা লৈ আছো। দেউতা হৈছে তেও, কিমান সহজ কথা। আকৌ বুঝাব লাগে যে আমি এই ভারতক স্বর্গ করে তুলো, আকৌ গৈ অপার কোক পা, আমি ভারতর সেবক হৈ গলো, তন মন ধনেরে আমি সেবা করো। গান্ধীকো সহায় করেছিল নহয়, তোমালোকে বুঝাব পারা যাদব কৌরব পাণ্ডবে কি করেছিল? পাণ্ডবর ফলে তো আছে পরমপিতা পরমাত্মা, পাণ্ডবর হৈছে বিনাশ কালত বিপরীত বুদ্ধি, কৌরব আর যাদবর বিনাশ কালত অপ্রীতিকর বুদ্ধি, যে পরমপিতা পরমাত্মাক নামানে পাথর কেলগুটিতো আছে বলে কই দিয়ে। তোমালোকর তেওর বাহিরে আন কারো সহিতে প্রীতি নাই, গতিকে বহুত হর্ষিত হয়ে থাকা উচিত। ভরির নখর পৰা মূরর চুলিলৈকে আনন্দিত হয়ে থাকিব লাগে, সন্তান তো অনেক আছে নহয়, তোমালোকে মাতা পিতার দ্বারা শুনা, সেয়েহে তোমালোকে আনন্দিত হওয়া। গোটেই সৃষ্টিত আমার দরে সৌভাগ্যশালী আন কোনো থাকিব নোৱাৰে, গোটেই সৃষ্টিত আমার দরে সৌভাগ্যশালী আন কোনো থাকিব নোৱাৰে। আমার মাজতো কোনোবা পদ্মাপদম ভাগ্যশালী, কোনোবা সৌভাগ্যশালী, কোনোবা ভাগ্যশালী আর কোনোবা দুর্ভাগ্যশালীও আছে। যিসকলে আশ্চর্যজনকভাবে পরিত্যাগ করে গুছি যায় তেওঁলোকক মহান দুর্ভাগ্যশালী বলে কোৱা হয়। কিবা নহয় কিবা কারণত পিতাক পরিত্যাগ করে দিয়ে, পিতাও বহুত মিঠা ভাবে শিক্ষা দিও জানুসা পরিত্যাগ করে গুছি যায়, বুঝায় তোমালোক বিকারগ্রস্ত হয়ে কুলর নাম বদনাম করা, যদি নাম বদনাম করা তেনতে বহুত শাস্তি খাবলগিয়া হব। তেওঁলোকক সদগুরু নিন্দক বলে কোৱা হব। তেওঁলোকে আকৌ কথাকার নিজের লৌকিক গুরুর ক্ষেত্রত ধরে লৈছে। অবলাসকলক পুরুষেও ভয় দেখায়, অমরনাথ বাবাই এতিয়া তোমালোকক অমর কথা শুনাই আছে। বাবাই কয়, মইতো শিক্ষক আর সেবক হও, শিক্ষকর ভরি ধুয়াই পানি পান করে জানো, মালিক হবলগিয়া সন্তানকলর খতুয়াই মই জানো ভরি ধোয়াম নহয়। গায়নও করা হয় নিরাকারী নিরহংকারী, গায়নও করা হয় নিরাকারী নিরহংকারী, তেও ব্রহ্মাও তেওর সঙ্গত থাকি নিরহংকারী হয়ে গেছে। অবলাসকলর উপর হওয়া অত্যাচারেরও গায়ন আছে, কল্প পূর্বে অত্যাচার হয়েছিল, তেজর নদী বই যাব, পাপর কলপ ভরব। এতিয়া তোমালোকে যুগবলর দ্বারা বেহদর বাদশাহী লওয়া, তোমালোকে জানা আমি পিতার পৰা অটল অখণ্ড বাদশাহী লো, আমি তো সূর্যবংশী হমগৈ। হয় ইয়ার বাবে বহুত সাহসর প্রয়োজন, নিজের চেহারা চাই থাকা, মোর কোনো বিকার তো নাই, কিবা কথা নুবুঝিলে জ্যেষ্ঠসকলক সোধা, নিজের সংশয় দূর করা, যদি ব্রাহ্মণীয় সংশয় দূর করব নয় তেনতে বাবাক সোধা। এতিয়া তো তোমালোক সন্তানকলে বহুত কথা বুঝিবলৈ আছে, যেতিয়ালৈকে জিয়াই থাকিবা তেতিয়ালৈকে বাবাই বুঝাই থাকিব। কোৱা আমি তো এতিয়া পড়ি আছো, বাবাক এই বিষয়ে সুধিম, নতুবা এনেকৈ কোৱা যে বাবাই এই বিষয়ে এতিয়ালৈকে বুঝোৱা নাই, আগলৈ বুঝাব, তেতিয়া সুধিব। বহুত সাৰ কথা ওলাই থাকে, কোনোবাই কব যুদ্ধৰ কি হব, বাবা ত্ৰিকালৰ কি হয় বুজাব পাৰে, কিন্তু এতিয়ালৈকে বাবাই শুনোৱা নাই। আমাৰ আবেদন বাকী তেওঁলোকৰ ইচ্ছা, নিজকে মুক্ত কৰি ল'ব লাগে। আমার আবেদন বাকি তেওঁলোকৰ ইচ্ছা, নিজকে মুক্ত কৰি ল'ব লাগে। বাগিচাত বাবাই সন্তানসকলক প্রশ্ন সুধিলে যে বাবা হৈছে জ্ঞানৰ সাগর, গতিকে নিশ্চয় তেওঁ জ্ঞান নিত্য কৰিব। বাৰু যিহেতু ভক্তি মার্গত শিৱ বাবাই সকলোৰে মনোকামনা পূর্ণ কৰাৰ ভূমিকা পালন কৰে, তেন্তে সেই সময়ত তেওঁৰ এইটো সংকল্প উদয় হ'বনে যে সংগমত ভাৰতলৈ গৈ সন্তানসকলক এই ৰাজযোগ শিকাব লাগে, স্বৰ্গৰ মালিক কৰি তুলিব লাগে, এনেকুৱা সংকল্প উদয় হ'বনে? নতুবা যেতিয়া আহিবৰ সময় হ'ব তেতিয়া সংকল্প উদয় হ'বনে? বিচাৰ হয় এনেকুৱা সংকল্প উদয় নহ'ব, যদিও তেওঁৰ মাজত জ্ঞান সমাহিত হৈ আছে, কিন্তু উদয় তেতিয়াহে হ'ব যেতিয়া আহিবৰ সময় হ'ব। এনেতো আমাৰ মাজতো 84 জন্মৰ ভূমিকা সমাহিত হৈ আছে, এনেকৈ গায়নো কৰা হয় ভগৱানৰ নতুন সৃষ্টি ৰচনাৰ সংকল্প উদয় হ'ল, সেয়াও যেতিয়া সময় হ'ব তেতিয়াহে সংকল্পৰ উদয় হ'ব। তেওঁ ড্ৰামাত বাঙ খাই আছে, এয়া অতি গুড় কথা, তেতিয়াহে সংকল্প উদয় হ'ব। তেওঁ ড্ৰামাত বাঙ খাই আছে, এয়া অতি গুড় কথা, ভাল বাৰুৱাজীৰ কাৰণে। অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি মাতা পিতা আৰু বাপদাদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু সুপ্ৰভাত। আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ, আমি আত্মিক সন্তানসকলৰ আত্মিক পিতাক নমস্কাৰ নমস্কাৰ নমস্কাৰ। ধাৰণাৰ বাবে মুখ্য হাৰ 1 নম্বৰ
দুখর সময়ত অপাৰ সুখৰ যি লটাৰি পাইছা, এজন পিতাৰ সৈতে সঁচা মৰম গঢ়ি উঠিছে, সেয়া সুঁৱৰি সদায় আনন্দিত হৈ থাকিব লাগে। ভিনবাৰ বাপ দাদাৰ সমান নিৰাকাৰী আৰু নিৰংকাৰী হ'ব লাগে। সাহসী হৈ বিকাৰবোৰৰ ওপৰত বিজয়ী হ'ব লাগে, যুগ বলেৰে বাট চাহি ল'ব লাগে। বৰদান, কৰ্ম কৰি শক্তিশালী স্থিতিত স্থিত হৈ আত্মিক ব্যক্তিত্বৰ অনুভৱ কৰোতা কৰ্মযোগী ভৱ। তোমালোক সন্তানসকল কেৱল কৰ্মকৰ্তা নোহোৱা, কিন্তু যুগযুক্ত হৈ কৰ্ম কৰোতা কৰ্মযোগী হোৱা। গতিকে তোমালোকৰ দ্বাৰা প্ৰত্যেকৰে অনুভৱ হওক যে এই কামতো হাতেৰে কৰি আছোঁ কিন্তু কাম কৰিও নিজৰ শক্তিশালী স্থিতিত স্থিত হৈ আছোঁ। লাগিলে সাধাৰণ ৰীতিৰে চলি আছা কি থিয় হৈ আছা, কিন্তু আত্মিক ব্যক্তিত্ব দূৰৰ পৰাই অনুভৱ হওক। যেনেকৈ জগতৰ ব্যক্তিত্বই আকৰ্ষিত কৰে, তেনেকৈ তোমালোকৰ আত্মিক ব্যক্তিত্ব, পবিত্ৰতাৰ ব্যক্তিত্ব, জ্ঞানী বা যোগী আত্মাৰ ব্যক্তিত্বই স্বত আকৰ্ষিত কৰিব। শ্লোগান, সঠিক মাৰ্গত চলোতা তথা সকলোকে সঠিক মাৰ্গ দৰ্শন কৰোতাজনেই সঁচা লাইট হাউচ, আলোকপুঞ্জ। ওম শান্তি।